মাটির কলহৰ কথা কলে মাটির কলহটো লৈ পেলাই আমাৰ মহিলা সকল গৈছিল এখানে 1 লাখ টকা দিব লাস্ট লাস্ট আপোনাৰ লাগিব লাগে আমি অসমীয়া হিচাপে আমি হিন্দু আমি সকলোৱে লাস্ট পাব এটা কাৰণে লাগে ৰাম মন্দিৰৰ নিচিনা এটা পবিত্ৰ ঠাইত আমাৰ ভূমি গৈ পাইছে গৈ আমাৰ ভূমি গৈ পাইছে গৈ আপোনাৰ লাখপতি বাইদেউ হেভাবে দিয়া নাই লাখপতি বাইদেউ আমাক কিয় দিছে জানে সরকারে আমাক 10,000 টকা দিব আমি কাম করিম তারপরে আপনার লোন দিব আপনার যেতিয়া টকা হব গে তেতিয়া আপনি লাখপতি বাইদেউ হব নেজানে কে কোনো এটা আসনি বিষয়ে নজানে কে কিয় চিঁড়ে টক্সত আহিলে এনে চিঁড়িলে নহয় তথ্য ভিত্তি চিঁড়িব আহিছো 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 এফালে কব বিচাৰিছে আপোনালোকে আপোনালোকর কোনোবাই কব আপনি কব হয় খালি ছোৱালী আৰু মহিলাক চিনি পায় ল'ৰাক চিনি নাপায় ল'ৰাক কোনো এটা সুবিধা নিদিয়ে সব মহিলা আৰু মাইকী মানুহ কিয় তেওঁলোকক খুব ভাল লাগে নেকি হা তেওঁলোকক সব আঁচনি দিব সব দিব আৰু এটা কথা কওঁ ৰেলৱে চাকৰিবোৰ কি হয় সব বাহিৰা মানুহবোৰ আহে অসমতকৈ অসমতকৈ শিক্ষিত মানুহ নাই নেকি অসমত শিক্ষিত মানুহ নাই নেকি অসমীয়া মানুহ নাই নেকি হা ৰেলৱে চাকৰি কিয় কথা কব আহিছে আৰু দিনে দিনে বস্তু দাম বাঢ়ি আছে আমাৰ নিচিনা মানুহ মৰি আছো আমাৰ নিচিনা মানুহ মৰি আছো নেহেৰু বালিখন বনাইছে তাকে দেখাই ফুৰিছে সেইটোত খোজকাঢ়ি থাকিলে পেট ভৰিব নেকি মানুহৰ পেট নভৰে পেট নভৰে তাত খোজকাঢ়ি থাকিলে পেট নভৰে ধন্যবাদ জনাইছো আপুনি কব বিচাৰিছে এই আমাৰ যি কংগ্ৰেছৰ বাইদেউগৰাকীয়ে ক'লে যুৱক কেৱল আমাৰ বিজেপি চৰকাৰে মহিলাসকলৰ কাৰণে কৰিছে তেওঁ হয়তো গম নাপায় যে 1 লাখ নিবনুৱাক চাকৰি বিনা পইচাই দিলে তেওঁলোকৰ দিনত হোম গাৰ্ডৰ চাকৰি কৰিবলৈ 6,000 টকা ঘোষ দিব লাগে হাঁহ মুৰ্গী খুৱাব লাগে আৰু এতিয়া আপোনাৰ আমাৰ যুৱকসকলক যিসকলে ব্যৱসায় বাণিজ্য কৰিব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে স্বয়ং আঁচনি যদি এতিয়া 2 লাখ টকাকৈ দিবলৈ ওলাইছে তেওঁ এইখিনি কথা জনা উচিত ধন্যবাদ জনাইছোঁ হয় আহিছোঁ এই ইয়াত যে ৰখি থকা বিজেপি ল'ৰাবোৰ বা আমাৰ মহিলাসকল আছে কিমানজনে চাকৰি পাইছে স্পষ্টীকৰণ কৰক প্ৰথম কথা স্পষ্টীকৰণ কৰক প্ৰথম কথা স্পষ্টীকৰণ কৰক আৰু এটা কথা মই ক'ব লাগিব চাকৰিটো মেধাৰ ভিত্তিত দিয়ে বিজেপি মানুহক চাকৰি নিদিয়ে আগতে আপোনালোকৰ এই দালালে চলিছিলে কংগ্ৰেছী মন্ত্ৰীয়ে দালালি কৰিছিলে তেওঁলোকে তেওঁলোকৰ কৰ্মকৰ্তাসকলক চাকৰি দিয়াইছিলে কিন্তু ভাৰতীয় জনতা পাৰ্টী সেইটোতো নহয় সম্পূৰ্ণ মেধাৰ ভিত্তিত চাকৰি দিছে 1 লাখ চাকৰি 1 টকা নোখোৱাকৈ দিছে আপোনালোকে এটা চাকৰিত 1 লাখ টকা ঘোষ খাই দিছিলে এতিয়া প্ৰথম কথা মোৰ আৰু এটা কথা শুনক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে টুপি আৰু দাড়ি থকা মানুহৰ ভোট নালাগে এতিয়া আপুনি স্পষ্টীকৰণ কৰক যে তেওঁলোকক ভোট লাগিবনে নাই লাগিব শুনক কেতিয়া কৈছিলে তেওঁ কথাটো আপোনালোকে আধা কাটি ক'লে নহ'ব আধা কাটি ক'লে নহ'ব যেতিয়া 3 তালাক উঠাইছিলে মহিলাসকলক যেতিয়া সন্মান জনাইছিলে নহয় সেইখিনি সময়ত আপোনালোকৰ মানুহে কৈছিলে যে আমাৰ শুনক 4-5 জনী ছোৱালী বিয়া পাতিব নোৱাৰা মানুহসকলৰ যেতিয়া মনত দুখ হৈছিলে যেতিয়া 3 তালাক কটাই দিয়াৰ কাৰণে যেতিয়া 4-5 জনী বিয়া পাতিব বিচৰা মানুহৰ যেতিয়া মনটো বেয়া হৈছিল তেওঁলোকে কৈছিলে যে মিয়া মুছলমানৰ ভোট নালাগে নেকি মামাৰ চাচাৰ ভোট নালাগে নেকি তেতিয়া আমাৰ মুখ্যমন্ত্ৰী মহোদয় এটা কথাই কৈছিলে যে আমি সকলো মানুহক সম অধিকাৰ সম সন্মান দিম মুছলিম মহিলাসকলকো আমি সন্মান দিম তাৰ কাৰণে যদি কোনোবা আমাৰ মামা চাচাই ভোট নিদিওঁ বুলি হৈছে নিদিলেও আপত্তি নাই ৰাম মন্দিৰটো কংগ্ৰেছৰ দিনত ভাঙিছিল আৰু বিজেপিয়ে তেওঁলোকে ৰাম মন্দিৰ কৰিছে আৰু প্ৰত্যেকটো কথাত আমাক ধৰ্মীয় অমেৰিকৰণ কৰি বিজেপিয়ে ৰাজনীতি কৰি পেলাই আমাৰ মানুহখিনি লৈ গৈছে আৰু এটা কথা তেওঁলোকে কৈছে তেওঁলোকে না না শুনক শুনক না না বৰ্তমান কেইদিন আগত কেইদিন শুনক শুনক আপোনালোকে কৈছে আমি কোৱা নাই ক'ব দিয়ক আমি ৰাজনৈতিক নেতা নহয় আমাক ক'বলৈ দিয়ক আমি ৰাজনৈতিক নেতা নহয় চাওক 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 শুনক আৰু ভাই শুনিবলৈ ধৈৰ্য ৰাখক আপোনালোকৰ ধৈৰ্য নাই পিছফালে যাব বিচাৰে আপুনি ক'ব বিচাৰিছিল মই বিশেষ উন্নয়নৰ কথা নকওঁ মই মহিলাসকলক এটা কথা ক'ব বিচাৰিছোঁ কংগ্ৰেছ দলৰ তেওঁলোকে যে ক'লে মহিলাৰ নিৰাপত্তা আমাৰ চি এম ছাৰে অকল মহিলা আৰু ছোৱালীসকলক চিনি পায় যেতিয়া যুৱ কংগ্ৰেছৰ সভানেত্ৰী আছিলে অংকিতা দত্ত তেওঁ যেতিয়া এটা প্ৰব্লেম ফেচ কৰিছিলে আৰু নিজৰ দলৰ ওচৰত সহায় বিচাৰি গৈছিলে কি কৰিলে আপোনালোকে অংকিতা দত্তৰ লগত আপোনালোকে উত্তৰ দিয়ক অংকিতা দত্তৰ লগত কি কৰিলে আপোনালোকে ন্যায় দিব পাৰিলে য'ত নেকি ন্যায় নাপায় সেইগৰাকী ব্যক্তিয়ে নিজৰ পিতৃৰ ইমোশ্যন থকাৰ পিছতো সেইটো দল এৰি আহিব লগা হ'ল সেয়া নিমাত কিয় আপোনালোক মহিলাৰ নিৰাপত্তাৰ কথা এতিয়া নকয় কিয় অংকিতা দত্ত কি নিৰাপত্তা দিলে আপোনালোকে নাই চাওক আজি তেওঁলোকে কৈ আছে যে কংগ্ৰেছৰ দিনত দুৰ্নীতি হৈছিলে চাকৰি টকা দি ল'বলগীয়া আছিল আপোনালোকৰ নেতাই আপোনালোকৰ মানুহ যিমান আছে সকলোৱে দেখোন নিজৰ অংগহীবংগীকে চাকৰি দিলে সেইখিনি কথা কওক আপোনালোকে নম্ৰ হওক আপোনালোকে কথা কওঁতে আমি যোৱা নাছিলোঁ আপোনালোকে কৈ আছে যে উন্নয়নৰ কথা
কথা আমি কৈ আছো নগাঁও জিলাত এতিয়া আমাক উন্নয়ন লাগে আমি আপোনালোকে বেলেগ সমষ্টিৰ কথা কৈ লাভ নাই নগাঁও সমষ্টিৰ সদায় বৈদ্যুত বৰ্ডলৈ ডাঙৰীয়াৰ নেতৃত্বত উন্নয়ন হৈছে আৰু সদায় হ'ব আপোনালোকৰ দিনত এপিএছচি কেলেংকাৰী হৈছিল আপোনালোকে মণ্ডলৰ প্ৰেছিডেণ্টক চাকৰি দিব পাৰে সমাজখন ভংগ কৰিছে আপোনালোকে মিছা কথা কৈ লাভ নাই বিগত দহ বছৰে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এটা দিন এক মিনিট সময় ছুটি নোলোৱাকৈ কাম কৰিছে এটাও স্কেম নাই আৰু কংগ্ৰেছৰ দিনৰ স্কেমক আমি যদি ক'বলৈ যাওঁ নেওতা মাটি মাটি শেষ কৰিব নোৱাৰিম নেওতা মাটি মাটি শেষ কৰিব নোৱাৰিম আপোনালোকৰ স্কেম অফ স্কেম স্কেম অফ স্কেম আপোনালোকৰ এম পি এম এল এ ঘৰত কোটি কোটি লাখে লাখে টকা টেংকিৰ পৰা ওলাই সকলোকে নিজৰ আসনৰ আসনত বহিবলৈ অনুৰোধ জনালোঁ সকলোকে আসনত বহিবলৈ অনুৰোধ জনালোঁ সকলোকে আসনত বহিবলৈ অনুৰোধ জনালোঁ ধৈৰ্য ধৰক সকলোৱে সকলোৱে ধৈৰ্য ধৰক সকলোকে আসনত বহিবলৈ অনুৰোধ জনালোঁ এটা চমু বিৰতি লৈছোঁ বিৰতিৰ পিছত উভতি আহিম চৰ্চা অব্যাহত থাকিব প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী বিৰতিৰ পিছত স্বাগতম জনাইছোঁ মই পৰাগমণি আদিত্যই পুনৰ এবাৰ নগাঁও লোকসভা সংসদীয় সমষ্টিৰ পৰা লোকসভা সমষ্টিৰ পৰা ৰণসিংহা এই অনুষ্ঠান ইতিমধ্যে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মই পুনৰ এবাৰ ৰাইজৰ ওচৰলৈ আহিছোঁ কোনে ক'ব কোনোবাই ক'ব বিচাৰিছিল আপোনাৰ ওচৰলৈ আহিছোঁ আচলতে আজিৰ আলোচনাখিনি মূল্যবৃদ্ধিৰ ওপৰত হ'ব লাগিছিল দেখিছোঁ মানে ইয়াত সাম্প্ৰদায়িক বিভিন্ন ধৰণৰ আলোচনা হৈ আছে আমি জানো আমাৰ বিজেপি বন্ধুসকলে কৈ আছে অসমত বহুত উন্নত হৈছে এইটো আমি স্বীকাৰ কৰিছোঁ বহুত ক্ষেত্ৰত কিন্তু আমাৰ এই চৰকাৰৰ নেতৃত্বত কিমান লাখ কোটি টকা ঋণ হৈছে এই কথাটো এবাৰো মুখেৰে আমি শুনা নাপাওঁ ডেৰ লাখ কোটি টকা অসমত ঋণৰ বোজত আমি কপমকাই আছোঁ অসমখন ঋণৰ ক্ষেত্ৰত পানীৰ তলত ডুবি গৈছে এই কথাটো সকলোৱে জানে তেওঁলোকে যে কৈছে বৈদ্যুত বদলৈ ডেঙে নগাঁওখন লোকসভা সমষ্টিখিনি উন্নয়ন কৰিছে কৰোণা সময়ত হওক বানপানী সময়ত হওক তেওঁলোকৰ সাংসদ দুজনক দেখা পাইছিলে নেকি তেওঁলোকৰ কৰ্মীয়ে পোষ্টাৰ বেনাৰ লগাইছিলে যে বৈদ্যুত বদলৈ ডাঙৰীয়া নিৰুদ্দেহ আৰু আমাৰ কৰোণা সময় অত মহামাৰীৰ সময়ত যে কৰোণা ভেকচিন বেজি দিছিলে কংগ্ৰেছ বিজেপি এজেপি চাই বেজি দিয়া নাছিলে চবকে বিনামূলীয়াকৈ বেজি দি সুৰক্ষা দিছিলে সেই কথাবোৰ কি পাহৰি গ'ল নেকি তেওঁলোকে ধন্যবাদ জনাইছোঁ কংগ্ৰেছৰ প্ৰতিনিধিয়ে ক'বলৈ বিচাৰিছে উপৰোক্ত বক্তৃগৰাকীয়ে যিটো কথা কৈছে আমাৰ সাংসদগৰাকীৰ ওপৰত তেখেতে কিছুমান অভিযোগ দিছে আমি এটা কথা কৈছোঁ শুনক যিখিনি সময়ত সাংসদ বৈদ্যুত বৰ্ডলৈ ডাঙৰীয়া তথা আমাৰ যিসকল কংগ্ৰেছ কৰ্মী আছিল তেওঁলোকৰ লগ লাগি গৈ কামপুৰৰ পৰা আদি কৰি যিখিনি বানেগৰকা অঞ্চল তাত খাদ্য সামগ্ৰীৰ পৰা ঔষধ বিতৰণ কৰাৰ পৰা ধৰি কৰোণাৰ যিখিনি ভেকচিন আছিলে সকলোখিনি দিয়াৰ ব্যৱস্থা কৰিছিল আৰু সেইখিনি সময়ত আপোনালোকৰ সুৰেশ বৰা ডাঙৰীয়া নেতৃত্ব দিছিলে আৰু সুৰেশ বৰা ডাঙৰীয়া পইচা খৰচ কৰিছিলে এই কংগ্ৰেছৰ এই মানুহখিনিক সহায় কৰিবৰ কাৰণে সেই কথাটো আপোনালোকে কিয় পাহৰি যায় দুৰ্নীতি আৰু নিয়োগৰ ক্ষেত্ৰত আপোনালোকেতো জানেই এই ৰাকেশ পাল যে এ পি এছ চিৰ যিজন খলনায়ক সেই ৰাকেশ পালক কোন চৰকাৰৰ দিনত জন্ম হৈছিল জানেনে তেখেতক শিলচৰৰ পৰা আনি পেলাই যে জন্ম দিছিলে ৰাকেশ পালক আৰু কিমান এটা এটা চাকৰি শুনক শিক্ষিত যুৱক যুৱতী যেতিয়া বহুত পঢ়া শুনা কৰি যায় নহয় তেওঁলোকে মেণ্টেল ষ্ট্ৰেছ পায় এটা এটা চাকৰি পাবলৈ এ পি এছ চি 30 লাখ 40 লাখ টকা নহ'লে চাকৰি নাপায় কিন্তু এতিয়া চাওক দৰিদ্ৰ বিশেষকৈ এ পি এছ চি চাকৰিৰ ক্ষেত্ৰত যিমান দৰিদ্ৰ আছে তাত কোনো জাতি ধৰ্মৰ কথা নাই সকলো দৰিদ্ৰ ল'ৰা ছোৱালীয়ে এ পি এছ চি চাকৰি পাইছে মই উন্নয়নৰ কথাত এটা কথা মই ক'ব বিচাৰোঁ মই আমাৰ সংখ্যালঘু ভাইসকলৰ প্ৰতি মই এটা কথা জনাব বিচাৰিছোঁ এইবাৰ এ পি এছ চিত যিগৰাকী টপাৰ হৈছে সেইগৰাকী এগৰাকী মুছলিম ছোৱালী ধুবুৰীৰ পৰা আৰু আমাৰ এ এছ আই যিখিনি পোষ্ট হৈছিল তাত 235 মুছলমান ল'ৰাই চাকৰি পাইছিলে ৰ'ব মই এটা কথা শুনক শুনিবলৈ কিয় আপোনালোকে শুনিব কিয় নিবিচাৰে আপোনালোকে হে আপোনালোকে কিয় শুনিব নিবিচাৰে আপোনালোকে কথা কওঁতে মই কথা কোৱা নাই আৰু যোগ্যতা ভিত্তিত হৈছে যোগ্যতা নিৰূপণ কোনে কৰিছে তেতিয়া কি যোগ্য মানুহ নাছিল যোগ্যতা নিৰূপণ কোনে কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে কৰিছে নিকা চাকৰি 1 লাখ কোনে দিছে ভাৰতীয় জনতা পাৰ্টীয়ে দিছে আৰু 50,000 দিব আপোনালোকৰ সংখ্যালঘুৰ মানুহৰ পৰাই যোগ্য প্ৰাৰ্থীয়ে চাকৰি পাব এই যোগ্যতাৰ ভিত্তি নিৰূপণ কৰা চৰকাৰখনেই হ'ল ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ মনত ৰাখিব মানে কথাটো হ'ল
বিজেপিৰ যেটো কথা কৈ আছে বিজেপি সকলৰ তো মাইনৰিটি মানুহক তেওঁলোকে স্থান নিদিয়ে প্ৰথম কথা তেওঁলোকে ভোট দিয়ে মানে না মিছা কথা কোৱা নাই আপোনালোকে দেখুৱাক 4000 এমপিৰ কেণ্ডিডেট দিয়াৰ পিছত মুছলমান মানুহক কেইজন দিছে আপোনালোকে যে এইবাৰ কেবিনেট পাতিছে কেইজন মুছলমানক আপোনালোকে এমএল বনাই নিছে প্ৰথম কথা ৰব প্ৰথম কথা দ্বিতীয় কথা কংগ্ৰেছ সকলে কংগ্ৰেছে কংগ্ৰেছে 60 বছৰত যিটো প্ৰতাৰণা কৰিলে কংগ্ৰেছে তো মুছলমানক হত্যাৰ বাহিৰে আপুনি পাইলট প্ৰজেক্ট কৈ কওক আপুনি এন আৰ চিৰ যিকোনো কামতে কওক নাগৰিকত্ব যিটো সমস্যা আছে প্ৰত্যেক সময়তে কংগ্ৰেছে বি টি এ ডি গণ্ডগোলতে কওক কংগ্ৰেছে মুছলমানক হত্যা হত্যা হত্যাই কৰি আহিছে মুছলমানক কিন্তু নিৰাপত্তা কংগ্ৰেছে দিয়া নাই আজি কথাটো স্পষ্ট হ'ল কংগ্ৰেছৰ প্ৰতিনিধিয়ে কৈছে মুছলমানসকল কাটা তাৰ পাৰ হোৱা মানুহ আৰু এজন স্বাভিমানী মুছলমানে আজিৰ দিনত যি দলে ক'ব কাটা তাৰ পাৰ হোৱা মানুহ সেই দলক আজিৰ দিনত আৰু মুছলমানে ভোট নিদিয়ে দাদা ইউ ডি এফে কি কৰে আমি নাজানো কিন্তু ইউ ডি এফৰ বাৰে বাৰে এটা কথা কৈ আছে যে এজন মুছলিম মানুহক আমি এম পি কৰি বনাই পঠিয়াব লাগে এম এল এ এজন বনাই পঠিয়াব লাগে কিন্তু আমি বিচাৰোঁ যে এজন ধৰ্ম নিৰপেক্ষ মানুহ যাওক যোনে মুছলিম আৰু হিন্দুৰ কথা নাভাবি সমগ্ৰ আমাৰ 18 লাখ ভোটাৰৰ কথাই চিন্তা কৰক পদুত বদলৈ স্থিতিহীন নগাঁৱত তেওঁ কোনো স্থিতি নাই তেওঁক এবাৰ বহুকেইটা দিম আমি ইয়াৰ পৰা আৰু আহিবলগীয়া 5টা বছৰ আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ এম পিজনৰ জৰিয়তে আমি ভাৰতৰ প্ৰত্যেকটো ছিটৰ দৰে নগাঁও ছিটটোতো আমি আমাৰ প্ৰধানমন্ত্ৰী মহোদয়ক আমি জয়যুক্ত কৰাম চাওক অলপ আগতে ক'লে যেন পদুত বদলে 5 বছৰ শাসনকালত তেখেতে বহুত উন্নয়নমূলক কাম কৰিছে চবতকৈ দুখ লগাৰ বিষয় এইটোৱেই যে আমাৰ ডিজিবুলৰ এছিষ্টেণ্ট মেটেৰিয়েলছ দিয়ে ট্ৰাইচাইকেল হুইলচেয়াৰ পেং এণ্ড ৱৰ্কিং ষ্টিক পদুত বৰদলৈ ডাঙৰীয়াই 22-23 যোনটো 1 কোটি টকাৰ ৰাজসাহায্যযুক্ত 1 কোটি টকা তোমাৰ মটৰাইজ ট্ৰাইচাইকেল দিয়াৰ কাৰণে যোনটো প্লেন প্ৰগ্ৰাম লৈছিলে কেন্দ্ৰীয় সাহিত্য চেণ্ট্ৰেল গভৰ্ণমেণ্টে অনুদান হিচাপে দিছিল এই টকা আজিৰ তাৰিখলৈকে তেখেতে ব্যৱহাৰ কৰিব পৰা হোৱা নাই আৰু তেখেতে গঢ়ি উঠিছে আপোনাৰ শংকৰ মিছনত এখন অট্টালিকা বনাইছে তাতে জ্ঞানৰ আপোনাৰ প্ৰজ্ঞা বুলি এটা বিল্ডিং বনাইছে তাতে কিন্তু আমাৰ দিব্যাংগৰ নামত আহিছে ডি ডি আৰ চি বুলি কয় ডিষ্ট্ৰিক্ট ডিজেবল ৰিহেবিলিটেশ্যন কাউঞ্চিল কিন্তু আজিৰ তাৰিখলৈকে সেই কামটো ৱৰ্ক অৰ্ডাৰ কৰি আজি তাৰিখলৈকে সমজাই দিয়া নাই আমালৈ এই টক শ্ব' যিমান মই আজিলৈকে মই বিশেষ চব টক শ্ব'তে আজি মই কোৱা নাই কেতিয়াও এইকেইদিনতে বাৰু মানে এটা কথা মন কৰিছে তেখেতসকলক পণ্ডিত বৰদলৈ কৰোণাৰ কথা ক'বলৈ যায় আৰে চাওক এজন জনপ্ৰতিনিধি তেখেতে কামপুৰত কিবা ঔষধ দিলে এইটো দিবইতো লাগিব নিদিলে কেনেকৈ হ'ব আপুনি মোক যে জনপ্ৰতিনিধি জনতাৰ ওচৰত আমিতো দেখা নাই ডিচাৰ্জ ক'বা যে কোনো আপুনি এটা কথা চাওক এজন জনপ্ৰতিনিধিয়ে ইমানেই তেখেতৰ দায়িত্ববোধ জ্ঞান আছে আৰে জনতাৰ কাষত থাকিব লাগে সহোদয় আমাৰ যেতিয়া বিপদ হয় আমি ঘৰৰ মানুহ এজন ইজনৰ কাষত থাকোঁ যি সময়ত পৃথিৱীৰ মানুহে মানুহলৈ মানুহে ভয় কৰিছে তেখেতে ইমানেই তেখেতৰ কাণ্ডক জ্ঞান আছে ছ'চিয়েল মিডিয়াত কুকুৰক ইংলিছ কোৱা কথাবোৰ ছ'চিয়েল মিডিয়াত দিয়ে নেকি সেই সময়ত এজন জনপ্ৰতিনিধিয়ে নগাঁৱৰ নিচিনা এজন জনপ্ৰতিনিধিয়ে গতিকে পদুত বৰদলৈ কৰোণাত কি কৰিছে এইবোৰ আচলতে তেখেতসকলে ক'বই নাপায় পিছফালে কেইজনমান আছে যুৱ প্ৰতিনিধি মই পিছফালে এবাৰ যাব চেষ্টা কৰিম সকলোৰে চমু চমুকে শেষ মুহূৰ্তত ইয়াত ক'ভিডৰ কথা চলি আছে কি এম পিগৰাকীয়ে ক'ভিডত এইটো কৰিলে এম পিগৰাকী নিজেতো ক'ভিডত ইয়াত নাছিলে কিন্তু এটা কথা মই ইহঁতক জনাব বিচাৰিছোঁ ক'ভিডৰ টাইমত আমাৰ চি এম হিমন্ত বিশ্ব শৰ্মা ছাৰ তেতিয়া নাছিলে সৰ্বানন্দ সোণোৱাল ছাৰ আছিলে তেতিয়া আমাৰ ৰূপক শৰ্মাও বহুতখিনি কিনিলে কিন্তু প্ৰেক্টিকেলি আমাৰ নিচিনা ল'ৰা মই নগাঁও সদৰত নিজে প্ৰেক্টিকেলি কেম্প পাতি 60,000 মানুহক ভেকচিনেশ্যন দিছিলোঁ ডি চি এম মোক এপ্ৰিচিয়েট চাৰ্টিফিকেট দিছিলে আৰু মই 10টা চিলিণ্ডাৰ নিজৰ লগৰ বুলি আমি আনিছিলোঁ এইটো কাম এম পিৰ আপুনি যি কৈ আছে কেম্প পাতিছে কেম্প প্ৰেক্টিকেলি মোৰ নিচিনা ল'ৰাও পাতিব পাৰে মোৰ নিচিনা এতিয়া ল'ৰাও পাতিব পাৰে কেম্প মই কংগ্ৰেছীসকলক এটা সুধিব বিচাৰিছোঁ কিছুদিন আগতে তেওঁলোকে ন্যায়যাত্ৰা পাতিছিলে এই ন্যায়যাত্ৰাত তেওঁলোকক যিখিনি ড্ৰাইভাৰে গাড়ী চলাইছিলে সেই ড্ৰাইভাৰখিনিক তেওঁলোকে ন্যায় নকৰিলে আজি তেওঁলোকে প্ৰাপ্যৰ কাৰণে আদালতৰ কাষ চাপিবলগীয়া হৈছে তেওঁলোকৰ গাড়ী চলোৱা ড্ৰাইভাৰসকলক ন্যায় কৰা নাই আৰু বেলেগক তেওঁলোকে কি ন্যায় কৰিব ধন্যবাদ জনাইছোঁ চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিনিধি আছে মই এবাৰ আগবাঢ়ি আহিবলৈ অনুৰোধ জনালোঁ নেটপলৰ জৰিয়তে হয় আহক এই চৌখনত
আসলতে আমার উন্নয়নের রাজনীতি বলে কোয়া হয়েছে, কিন্তু দুয়োটা দলের মাজত দেখিছো কেবল বোকা ছটিওয়া রাজনীতি। এটা দলে আন এটা দলের বদনাম গাইছে, আন এটা দলে আন এটা দলের বদনাম গাইছে। তো মই এটাই কথা কব বিচারিছো, আমার সরকার যিয়ে নাহক কিয়, কংগ্রেস হোক বা বিজেপি হোক, কিন্তু আমি চাব লাগিব উন্নয়ন। আর উন্নয়ন কেতিয়া হব, যেতিয়া আমি বেশিরভাগে দেখিব পাইছো মুসলিম হিন্দু খ্রিস্টান এনেকে কবলগিয়া হয়েছে। তা আমি সেই হিসাবে চাব নালাগে, আমার যিমান আছে সকলকে কেবল চাব লাগিব, আমার ভারতবর্ষর নাগরিক হিসাবে চাব লাগিব। ধর্ম বর্ণ জাতি নির্বিশেষে সকলকে কেবল ভারতবর্ষর নাগরিক হিসাবে চাব লাগিব। আর ভারতবর্ষর নাগরিক হিসাবে চাই কোন বিজেপির, কোন কংগ্রেস, কোন AUDF, এই একো নোচোয়াকে তেওঁলোকক উন্নয়ন করিবর কারণে সরকার এখনে কাম করিব লাগে। তেনে ধরনের এক সরকার হব লাগে, মোর এয়া এক আহ্বান। ধন্যবাদ জানাইছো, মই পিছফালে আইছো। হয়, আপনি কি কব বিচাৰিছে? নমস্কার নিউজ 18ক আর সকলকে মই নমস্কার জানাইছো। কিমান মানে স্বচ্ছ নিকা সরকার উপরলেকে মই নাজাম বাৰু। মই গাঁৱত মোৰ জন্ম, মোৰ গাঁওখনত কি কি কাম কৰি আছে বিজেপি প্রেসিডেন্ট সকলে, নিজৰ পৰিয়ালৰ ভিতৰতে সকলোবোৰ বস্তু পায়, এঘৰ ঘৰৰ পৰা মানুহে দুই তিনিটা ঘৰ পায়। তাৰপিছত আপোনাৰ পাৱাৰ টিলাৰ চিলাৰ বেছি চেচি সেইবোৰ কথা ভাইৰেল হৈ গ'ল ভিডিঅ', তথাপিতো কওঁ তাৰ ৰূপক শৰ্মাদেৱে তথাপিতো একো বিচাৰ নকৰিলে। মোৰ হাতত ভিডিঅ' আছে, মই দেখুৱাব পাৰিম যদি মই মিছা কথা কৈছোঁ। মই গাঁৱত যিখিনি হৈ আছে দুৰ্নীতি সেইখিনি বিচাৰৰ কাৰণে মই নিউজ 18ক মই এইখিনি আগবঢ়াইছোঁ। তেখেতলোকে গৈ যদি গাঁৱত ইনকোৱাৰী কৰে গোটেইখিনি প্ৰমাণ হাতে হাতে পাব। ধন্যবাদ জনাইছোঁ। আৰু মই সামৰিব সময় হৈছে, শেষ মুহূৰ্তত এফালে কেইবাজনো যুৱ প্ৰতিনিধি আছে। তাৰমানে আমি একচুৱেলি সংখ্যালঘু মানুহ হওঁ, আমি ভিতৰ অঞ্চলৰ পৰা আহিছোঁ। যিমানে যিমান কথা নকওক আমি জানো ভালকৈ, আৰু ৰাইজে এটা সংকল্প হাতত লৈছে। এইবাৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত আছে আৰু উন্নয়নৰ পক্ষত আছে। সংখ্যালঘু মানে উন্নয়নৰ পক্ষত থাকি এইবাৰ দেখুৱাই দিব, আৰু সুৰজ বৰা দেৱ ডাঙৰীয়াক বিপুল বৰাত এইবাৰ জয়ী কৰাব। আমি এটা কথা ক'ব বিচাৰিছোঁ, ছাত্র সমাজত বিজেপিয়ে কিমান উন্নতি করেছে আর কংগ্রেসে কিমান উন্নতি করেছে। ছাত্র ছাত্রীসলক স্কুটি প্রদান করেছে, কংগ্রেসে কি করেছে? আমার কংগ্রেসের দিনত কিমান চাকরি হয়েছে আর বিজেপির দিনত কিমান চাকরি হয়েছে? বয়সের লগত কোনো পার্থক্য নয়, রাজনীতিতে বয়সের লগত কোনো পার্থক্য নয়। তুমি বয়সের কথা কেউ কে আছো? রাজনীতিতে কোনো বয়সের লগত কোনো পার্থক্য নয়। আমার সরকার বয়সতি তুমি কি করি আছো? বয়সতি তুমি বয়সতি কংগ্রেস সরকার আমার বিরুদ্ধে আমার বিরুদ্ধে কই না রাজনীতি ধন্যবাদ জানাইছো সকলকে। আৰু আপোনালোকৰ কিমান আপোনালোকৰ পাৰ্থিৰ প্ৰতি মৰম চেনেহ আছে সেয়া নিশ্চয় EVMত দেখুৱাব। গতিকে সকলো নগাঁওবাসীকে ধন্যবাদ জনালোঁ। আপোনালোকৰ যথেষ্ট খং খুব আছে গম পালোঁ, কিন্তু এই অনুষ্ঠানত অংশ লোৱাৰ বাবে ধন্যবাদ জনালোঁ। বিবেকেৰে ভোট দিয়ক, আপোনালোকৰ পচন্দৰ প্ৰাৰ্থী নিৰ্বাচন কৰক, পচন্দৰ সাংসদ নিৰ্বাচন কৰক, পচন্দৰ চৰকাৰ গঠন কৰক, পচন্দৰ প্ৰধানমন্ত্ৰী পাতক, আৰু পচন্দৰ চৰকাৰ গঠন কৰি আপোনালোকে পৰৱৰ্তী পাঁচ বছৰ শাসনৰ পথ মুকলি কৰক। ভোট দিবলৈ যাব, ভোট দিবলৈ নাপাহৰিব, নিজেও ভোট দিব আৰু আনকো ভোট দিবলৈ উৎসাহিত কৰিব। নগাঁও প্ৰথম পৰ্যায়ৰ ভোট 19 তাৰিখে, ভোটদান কৰিবলৈ নাপাহৰিব। ধন্যবাদ জনাইছো সকলোকে আৰু অনুষ্ঠানৰ সামৰণি মাৰিছো। ধন্যবাদ, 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 ধন্যবাদ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।